গুড ইভিনিং, এতিয়া বাজিছে 6 আৰু মই কৰবিয়ে কৰবি পইচাৰ আন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মোৰ আগত যিটো মই ভিডিঅ' দিছিলোঁ তৰমুজৰ দুটা ৰেচিপি দিছিলোঁ তাত, সেই ভিডিঅ'টোত আপোনালোকে মোক ইমান ধুনীয়াকৈ সঁহাৰি জনোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আগলৈও এনেদৰে মোক সঁহাৰি জনাই যাব বুলি আপোনালোকৰ পৰা আশা ৰাখিছোঁ। কাৰণ আপোনালোকৰ এটা কমেণ্টৰ বাবে মই অধীৰ আগ্ৰহেৰে বাট চাই থাকোঁ। আপোনালোকৰ এটা কমেণ্ট আমাৰ বাবে বহুত মূল্যৱান হয় আৰু আপোনালোকৰ এটা কমেণ্টে আমাৰ মুখত হাঁহি বিৰিঙাব পাৰে। আশা কৰিছোঁ আপোনালোক ভালে আছে। মোৰ কিন্তু আজি ইমান ভাল নহয়। ৰাতিপুৱাই আপোনালোকৰ লগত মই মোৰ মনৰ কথা কেইটামান পাতিম বুলি ভাবিছিলোঁ, কিন্তু হঠাতে মোৰ মনটো ইমানেই বেয়া হৈ গ'ল, সেইখিনি টাইমত মই আপোনালোকৰ লগত মনটো বেয়া হোৱাৰ কাৰণে কথা পাতিব নোৱাৰিলোঁ। আৰু এতিয়া ভাবিছোঁ মই আপোনালোকৰ লগত কথা কেইষাৰমান পাতি লওঁ। কি হ'ল জানো ৰাতিপুৱা ক'ব নোৱাৰোঁ, পটককৈ মোৰ মনটো বহুত বেয়া হৈ গ'ল। আৰু কেতিয়াবা আপোনালোকৰ এনেকুৱা হয় নেকি যে মনটো যেতিয়া বেয়া লাগে অকলশৰে অকণমান কটাব মন যায় সময়খিনি, আৰু কাৰো লগত কথা পাতিবলৈ মন নাযায়, আৰু মানে নাকান্দো বুলি ভাবিলেও অট'মেটিক চকুৰ পানী ওলাই আহে নিজে নিজে। লাগি থকাৰ কাৰণে আপোনালোকৰ লগত মই তেতিয়া কথা নাপাতিলোঁ, কাৰণ যেতিয়া মোৰ মনটো বেয়া লাগি থাকিব মই আপোনালোকৰ ওচৰত তেতিয়া হাঁহিম কেনেকৈ ন। এতিয়া ভাবিছোঁ মানে সন্ধিয়া যেতিয়া হৈ গৈছে মানে অকণমান ভাবিছোঁ আৰু বাদ দে, অকণমান কথাকে পাতি লৈছোঁ আৰু উঠত এনেকৈ লিপষ্টিক চিপষ্টিক লগাই লৈছোঁ। মই কিন্তু ক'তো যোৱা নাই, ঘৰতে এনেকৈ অকণমান নিজকে সজাই পৰাই মানে মনটো সুখী কৰিব বিচাৰিছোঁ যাতে মোৰ মনটো অকণমান ভাল লাগি থাকে। আপোনালোককনো তেতিয়া মই কান্দি থকা মুখখন মোৰ কেনেকৈ দেখাওঁ, সেইটো কাৰণে মই নেদেখালোঁ। আৰু এতিয়া ভাবিছোঁ কি মনৰ কথাকেইটা যিকেইটা মোৰ ক'ব লগা আছিলে মই ধুনীয়াকৈ হাঁহি মুখে কৈ দিওঁ। আৰু সঁচাই মই আপোনালোকৰ মাজত আহি বহুতখিনি সুখী হৈ পৰিছোঁ। আপোনালোকৰ কমেণ্টবোৰ পঢ়িলে মনত বহুত উৎসাহ বাঢ়ে আৰু বহুত সাহস, আৰু দুখ কষ্ট কাৰ নাথাকে ন, আৰু সেইখিনিও মই পাহৰি থাকোঁ। ইউটিউব চেনেলটো খোলা মোৰ মেইন কাৰণটো হৈছে যাতে মই কিছুমান সমস্যাৰ পৰা দূৰত থাকিব পাৰোঁ আৰু হেপ্পী হৈ থাকিব পাৰোঁ। মোৰ আৰু আজি মই কোনো ধৰণৰ ৰেচিপি বা তেনেকুৱা কোনো ভ্লগ লৈ আপোনালোকৰ ওচৰত অহা নাই, মাত্ৰ মোৰ মনৰ কেইটামান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলিহে মই আজিৰ ভিডিঅ'টো বনালোঁ। আৰু আশা কৰিলোঁ আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব আৰু মোক মানে উৎসাহ যোগাব, ছাবস্ক্রাইব কৰিব যদি ভাল লাগে মোৰ চেনেলটো, আৰু লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আশা কৰোঁ মই যিখিনি কথা ক'ব ওলাইছোঁ সেইখিনি আপোনালোকে ভালদৰে বুজি পাব, মোক যাতে একো বেয়া ভাবি পেলাই নলয়। সেইটো কাৰণে যদি মানে বেয়া নাপায় তেতিয়াহ'লে মই আপোনালোকৰ লগত কথাখিনি কৈ দিওঁ। প্ৰথম কথাটো হ'ল আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল নাপায় নেকি বা আপোনালোকৰ ভাল লগা নাই নেকি, আৰু যদি ভাল লগা নাই প্লিজ প্লিজ মোক আপোনালোকে কমেণ্টত জনাই দিব, যিমান পাৰোঁ মই চেষ্টা কৰিম আগলৈ আপোনালোকৰ ভাল লগা কিছুমান ভিডিঅ' দিবলৈ। মোৰ এনেকুৱা লাগিছে যে মই আপোনালোকক একোৱে দিব পৰা নাই নেকি, কাৰণ ভিউৱাৰ্ছবোৰ বহুত বাঢ়ি যায় কিন্তু ছাবস্ক্রাইবাৰ মানে একেবাৰে বঢ়া নাই আৰু লাইক একেবাৰে কমি আছে, আৰু লাইক যে একেবাৰে নকৰে আপোনালোকে, আৰু মানে কমেণ্টতো জনাই দিব, কিবা ভুল লিখিলেও আপোনালোকে কৈ দিব, সেই ভুলখিনি শুধৰাবলৈ চাম, আৰু ভাল লাগিলেও আপোনালোকে জনাই দিব যাতে আৰু ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ। কাৰণ ইউটিউব জগতত মই ভৰিখন থৈছোঁহে মাত্ৰ, মই মানে ভ্লগাৰ বুলি ক'বও নোৱাৰোঁ, মই নিজকে বহুত কিবা জানো বুলি ক'লেও ভুল হ'ব, কিন্তু আগলৈ মই চেষ্টা কৰি যাম কিমানখিনি কৰিব পাৰোঁ। সেইকাৰণে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ মোক বহুত প্ৰয়োজন, আপোনালোকৰ ছাপৰ্টৰ বহুত প্ৰয়োজন। প্লিজ প্লিজ আপোনালোকক কৈছোঁ, আপোনালোকে মানে যেতিয়া ছাবস্ক্ৰাইব কৰিব আপোনালোকৰতো এক টকাও পইচা খৰচ নহয় ন, মোবাইলৰ নেটপেকটো থাকেই আৰু ভিডিঅ'বোৰতো চায়েই, গতিকে লগতে লাইক এটা কৰি পেলাই ছাবস্ক্ৰাইবটো কৰি গুচি যাব, আৰু লগতে ভাল লাগিলে কমেণ্টত লিখি আপোনালোকে মোৰ ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। কাৰণ আপোনালোকৰ ছাপৰ্ট নোহোৱাকৈ আমি আগুৱাই যোৱাটো সম্ভৱ কোনো ফালেদিয়ে নহয়, আপোনালোকৰ ছাপৰ্ট আমাক লাগিবই। আৰু কিছুমান ভিউৱাৰ্ছে মানে এনেকুৱা কাৰণত ছাবস্ক্ৰাইব কৰিব পৰা নাই চেনেলটো বা লাইক কমেণ্ট কৰিব পৰা নাই, সেইটো হৈছে মই যে মানে হোৱাটছএপত মই যে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিওঁ, লিংক এটা দি দিওঁ, আৰু ফেচবুকত যিটো মই লিংকটো দি দিওঁ তাত আপোনালোকে লিংকটো খুলি পেলাই
আপোনালোকে সাবস্ক্রাইব কৰিবলৈ নাযাব তাত কৰিবলৈ হলে আপোনালোকক সাইন ইন বুলি দেখাব হেইটো কৰিলে আপোনালোকৰ অসুবিধা হ'ব আৰু তাতকে আপোনালোকে এটা কাম কৰিব ডাইৰেক্ট যদি মানে মোৰ ভিডিঅ'বোৰ চাই পেলাই আপোনালোকৰ ভাল লাগিছে যদি কিবা দিব পাৰিছোঁ বুলি আশা কৰিছে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব ডাইৰেক্ট গৈ পেলাই ইউটিউবটো খুলি তাত মোৰ নামটো চাৰ্চ কৰি দিব কৰবি বৈশ্য বুলি তাৰপিছত মোৰ ফটো এখন ওলাব তাত আপোনালোকে ছাবস্ক্রাইব রেড কালার বাটনটো দেখিব ইমানখিনিলৈকে আপোনালোকক মই বুজাই দিছোঁ আৰু ছাবস্ক্রাইব বাটনটো টিপি পেলাই কাষতে এটা বেল ওলাব আৰু সেই বেলটো আপোনালোকে দবাই দিব আৰু তাত তিনিটা অপশন আহিব সেই তিনিটা অপশনৰ আপোনালোকে অলটো কৰি দিব যাতে মোৰ যিবোৰ ভিডিঅ' আগলৈকে দি থাকোঁ সেইবোৰ ভিডিঅ' আপোনালোকৰ তাত আগতে মানে আহি যায় আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব বহুতে মোক মানে হোৱাটছএপতো কৈছে যে বা ভিডিঅ'টো চালোঁ কিন্তু একো কৰিব পৰা নাই দেখোঁ আৰু ফেচবুকতো বহুতে কমেণ্টতো কৈছে তেনেকৈ আৰু মেছেজ দি পেলাইও কৈছে সেইটো কাৰণে আপোনালোকৰ কাৰণে মই এই বিশেষ ভিডিঅ'টো বনালোঁ ইয়াত মই আপোনালোকক ধুনীয়াকৈ বুজাই দিছোঁ আৰু আপোনালোকক মই বহুত বহুত অনুগ্ৰহ কৰিছোঁ কাৰণ যেতিয়া ভিউৱাৰ্ছবোৰ বাঢ়ি যায় আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ একোৱে নাপাওঁ তেতিয়া মোৰ মনটো মানে বহুত ডাউন হৈ যায় এনেকুৱা লাগে যে আৰু নবনাবে নেকি ভিডিঅ' মানে একোৱে নকৰিম নেকি তেনেকুৱা লাগে যে বহুত মনটো ডাউন হৈ যায় সেইকাৰণে আপোনালোকক মই আৰু এবাৰ অনুগ্ৰহ কৰিছোঁ আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু দুই নম্বৰ কথাটো হ'ল মোৰ ভিডিঅ' বনাওঁতে কথা কোৱাত কিবা ভুল হ'ব পাৰে কিন্তু কি কৰিম ন মানে মই যিটো অৰিজিনেল সেইটোৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ মই যেনেকৈ কথা কওঁ আৰু তেনেকৈয়ে কৈছোঁ আৰু বেছি সুৰ লগাই কথা ক'ব মই একেবাৰে নাজানো নিশ্চয় আপোনালোকে এইখিনিও বুজি পালে সেইখিনিও মই আপোনালোকৰ পৰা আশা ৰাখিছোঁ আৰু তিনি নম্বৰ কথাটো হ'ল মই যি দুটা ৰুমত মোৰ ভিডিঅ'বোৰ মই শ্বুট কৰোঁ সেই দুটা ৰুম একেবাৰে সৰু হয় তাত মোৰ বিশেষ একো প্ৰব্লেম হোৱা নাই কিন্তু আপোনালোকৰ কিছুমান মানে হেৰিৰ কাৰণে মই কথাখিনি কৈ দিছোঁ যাতে আপোনালোকে বেয়া ভাবি পেলাই একো নলয় যে নাভাবে যে ডিচিপ্লিন নাই কিবা নাই এনেকৈ তেনেকৈ থৈ দিছে এইবোৰ যাতে নাভাবে কাৰণ এইটো মানে ৰুমকেইটাত মই তাতকৈ চিডিল কৰি পেলাই বস্তুবোৰ ৰাখিবলৈ মই একেবাৰে জাগা পোৱা নাই কাৰণ এই দুটা ৰুম আগত ছিংগল মানুহ থকা আছিলে কিন্তু যেতিয়া আমাক মানে ইমানটো মানে ৰেঞ্জতে এটা যেতিয়া ইমানটো ভাড়াত দিব আমাৰ সামৰ্থ্য অনুযায়ী আমি ৰুমটো বিচাৰিছিলোঁ তেতিয়া এইটো ৰুমে পাইছিলোঁ আৰু তেতিয়া মামীহঁতে কৈছিলে যে এইটো ছিংগল ৰুম হয় তোমালোকৰ কাৰণে অকণমান দিগদাৰ হ'ব কিন্তু যিহেতুকে ইয়াতকৈ ভাড়া বেছিকৈ দি পেলাই থাকিব পৰা মোৰ সামৰ্থ্য নাই সেইটো কাৰণে মই এইটো ৰুমতে সুখী হৈ আছোঁ মামীহঁতক বহুত জোৰ কৰাতহে মানে আমাক এই ৰুমটো দিছিলে কাৰণ মই তেতিয়া কৈছিলোঁ যে আমি যেনেকৈ তেনেকৈ তাত কাম চলাই ল'ম কিন্তু মানে ৰুমটো আমাক সেইটো দি দিবা আমি যেনেকৈ হ'লেও মানে মিলাই ল'ম তাত আৰু আমাৰ যিটো পাকঘৰত আমাৰ খানাবোৰ বনোৱা হয় মই মানে যিবোৰ তাত মানে খানা চানা বনোৱা কিবাকিবি ৰেচিপি শ্বেয়াৰ কৰি থৈছোঁ আপোনালোকে মোৰ পাকঘৰটো দেখি পেলাই এনেকৈ নাভাবিব যে আজিকালিৰ দিনতো এনেকৈ পেপাৰ চেপাৰ মানে মাৰি লৈ পেলাই মানুহ এনেকৈ আপোনালোকে নাভাবিব তেনেকৈ প্লিজ নাভাবিব কাৰণ এইটো ৰুমত এক্সট্ৰাকৈ মানে আগত পাকঘৰ নাছিলে কিন্তু আমি ইয়াত ফেমিলি থকাৰ কাৰণে আগৰ মানুহজনে মানে ইয়াতে এটা ৰুমত মানে এনেকৈ কিটচেনটো বনাই লৈ পেলাই তেনেকৈ আছিলে আমিও প্ৰথম আহি পেলাই তেনেকৈ আছিলোঁ কিন্তু তথাপিও আমাৰ কাৰণে অকণমান যেতিয়া ঠেক হোৱা বুলি গম পালে কাৰণ ফেমিলি থাকিলেতো জানেই ন আলহী চালহী এইবোৰ আহি থাকে সেইটো কাৰণে আৰু ছোৱালী তোৱালীৰ মানে পঢ়া পাতিৰো কিছুমান কথা থাকে সেইটো কাৰণে পাকঘৰটো মামীহঁতে তাত এটা সিহঁতৰ কিবাকিবি এনেকৈ বস্তু থোৱা ঘৰ আছিলে ঘৰটোত মানে দুখন দৰ্জা বেৰ দুই ছাইডে দি পেলাই তেনেকৈ আমাক পাকঘৰটো উলিয়াই দিছে আৰু তাত আমি ৱালকেইখনত মানে দৰ্জাৰ বেৰকেইখনত তাত আমি নিজে পেপাৰ মাৰি লৈছোঁ আৰু তেনেকৈ আৰু অকণমান মানে বস্তুখিনি যোগাৰ টাইপত থৈ পেলাই চিডিল কৰি থৈ দিছোঁ আৰু তেনেকৈ মই চলাই থাকোঁ আৰু যেতিয়া মই খানাবোৰ বনাই থাকোঁ তেতিয়া মোৰ অকণমান লেতেৰা হৈ যায় কিন্তু মই আৰু পিছত ধুনীয়াকৈ চিডিল কৰি লৈ লওঁ কাৰণ যেতিয়া ঠেক জেগাত ন বহুত লেতেৰা হৈ যায় তথাপিও মোৰ সেইখিনিক লৈ পেলাই ইমান একো প্ৰব্লেম নাই কাৰণ যিহেতুকে মই মানুহজনৰ ইনকামৰ ওপৰত ভিত্তি কৰি পেলাইহে মোৰ সুখবোৰ বিচাৰিব লাগিব সুখনো কাক নালাগে ন চবকে লাগে চবৰে ভালকৈ থাকিবলৈ মন যায় কিন্তু কেতিয়াবা ভাবোঁ যে মই মোৰ তলৰ শ্ৰেণীৰ মানুহখিনিৰ কথা ভাবোঁ যে সকলোবোৰতো মানুহে কিছুমানে ধৰক থাকিবলৈ ঘৰ এটাও
পোৱা নাই। কিছুমানে এসাজ খায় একো এসাজ মানে কি লঘোণ দি আছে, তথাপিও কিছুমান মানুহ সুখী হৈ আছে। আৰু মই যদি মোৰ বেছি ওপৰৰ শ্ৰেণীৰ কথা ভাবিবলৈ যাওঁ তেতিয়া মই সেইখিনি মানে মোৰ বলেদি মই নোৱাৰিম, সেইটো কাৰণে সেইখিনি মই ভাবি পেলাই লাভো নাই। এনেকৈ মানে মই কামখিনি মোৰ চলাব লাগিব। আৰু ঘৰ এখন সাজিবলৈ চবৰে ইচ্ছা থাকে, কিন্তু বৰ্তমান ঘৰ এখন যে মানে ঘৰ এখন মই সাজি পেলাই থাকিব পাৰিম সেইখিনি সামৰ্থ্যও আমাৰ নাই। সাজিম যদি কপালত আছে এদিন, তেতিয়াতো ঘৰ এখন হ'বই ন, তেতিয়া নিশ্চয় সাজি ল'ম। মই এটা কথাই জানো, মানে মানুহ যদি দুখীয়াও হয় নহয়, যদি তাৰ কাপোৰটো লাগিলে ফটাই হওক কিন্তু চাফাকৈ পিন্ধিব লাগে। আৰু যেনেকৈ নাথাকক কিয় অকণমান ডিচিপ্লিন কৰি পেলাই ধুনীয়াকৈ মুচি কাচি চাফা কৰি ৰাখিলে এনেও ঘৰ ধুনীয়া লাগি যায়। আমাৰ এই ৰুমটোতে মামীহঁতে কৈছিলে প্ৰথমতে যে তুমি এইটো ৰুমত কেনেকৈ চলিবা, কিন্তু এতিয়া মানে মামীহঁতে কয় যে ৰুমটো সঁচাকৈ ইমান ধুনীয়া লাগিছে, এতিয়া আগত মানে কেনেকুৱা হৈ আছিলে আৰু এতিয়া তোমালোক থকাৰ পৰা কেনেকুৱা হৈ আছে। নাজানো মই কিমানখিনি কৰিব পাৰিছোঁ, কিন্তু মোৰ সুবিধা অনুসৰ্থে মানে মই যিখিনি পাৰোঁ সেইখিনি মই ৰুমটোতে সৰু ৰুম দুটাতে মই চিডিল কৰি লৈ লৈছোঁ। আৰু ভিডিঅ'বোৰত যিহেতুকে আপোনালোকে মোৰ আগৰ যেতিয়া মই ভ্লগবোৰ দিম তেতিয়া আপোনালোকে মোৰ গোটেই ঘৰটোৱে দেখি থাকিব, সেইটো কাৰণে মই এইখিনি কথা আপোনালোকক কৈ ল'লোঁ যাতে আপোনালোকে মোক একো বেয়া ভাবি পেলাই নলয়। যিমান পাৰোঁ চাফাকৈ থাকিব বিচাৰোঁ, ডিচিপ্লিনকৈ থাকিব বিচাৰোঁ, মানে এনেকৈতো থাকিব লাগিব ন, তাতকৈ বিশেষ বিচাৰি পেলাই একো লাভ নাই। আৰু যেতিয়া কপালত থাকিব ভগৱানে যদি দিয়ে তেতিয়া মানে ধুনীয়াকৈ থাকিব পাৰিম। আৰু এইকাৰণে ক'লোঁ কাৰণ আজিকালি বহুত ইউটিউবাৰ দেখোঁ, ঘৰবোৰ দেখোঁ, যেতিয়া হোম টুৰবোৰ দিয়ে ইমান ধুনীয়া ধুনীয়া ঘৰবোৰ দেখায়, ঘৰৰ ভিতৰৰ বস্তুবোৰ বহুত ধুনীয়াকৈ দেখায়, কিন্তু আমাৰ কি আছে, একোৱে নাই দেখাবলৈ। আৰু সেইবোৰ যদি বেছিকৈ ভাবিবলৈও লওঁ নহয় তেতিয়াও মই মানে ভিডিঅ'বোৰ বনাব নোৱাৰিম, সেইকাৰণে মই সেইবোৰ চব বাদ দি পেলাই আপোনালোকৰ আগত লাজ নকৰাকৈ মোৰ মানে ভ্লগবোৰ মই ষ্টাৰ্ট কৰিম বুলি মানে ভাবি লৈছোঁ। 4 নম্বৰ কথাটো হ'ল মোৰ কিছু মানে কেইটামান ভয় লগা অভিজ্ঞতা মোৰ নিজৰ আৰু যোৱাকালি ফেচবুকত দেখা এটা পোষ্ট। আৰু সেই পোষ্টটোত কি হৈছিলে গম পাইনে, মই মানে পটককৈ যেতিয়া মই গধূলি টাইমত নে কেতিয়া কোনটো টাইমত আছিলে মই ইমানকৈ মনত নাই, যেতিয়াই ফেচবুকটো খুলিলোঁ তাত দেখিছিলোঁ মানে 15-16 বছৰীয়া ছোৱালী এজনী, মানে এতিয়া যিহেতুকে লিচু খায়, লিচুৰ বতৰ, লিচুটো খাবই ন, আৰু যিবোৰে লিচু ভাল পায় চবেই খাব, ময়ো খাওঁ, মোৰ ছোৱালী দুজনীকো দিওঁ আৰু চবেই খাওঁ। আৰু দেখি ছোৱালীজনীৰ মানে ডিঙিত লিচু গুটিটো লাগি পেলাই ছোৱালীজনী ঠুকাই থাকিল, আৰু তেতিয়া চাই পেলাই মোৰ বুকুখন মানে এনেকৈ কঁপি উঠিছে নহয়, আৰে ইমান ডাঙৰ ছোৱালী কেনেকৈ ঢুকাই গ'ল। তেতিয়া ভাবিছোঁ যে আমাৰ ঘৰতো আমাৰ পৰিয়ালতো বহুতকেইটা সৰু ল'ৰা ছোৱালী আছে আৰু মোৰ দুজনী ছোৱালী আছে, মানে সেইটো কাৰণে আমি ল'ৰা ছোৱালীক যেতিয়া গুটি থকা তেনেকুৱা ধৰণৰ কিছুমান বস্তু খাবলৈ দিয়া হয় সিহঁতক বহুত লক্ষ্য কৰি থাকিব লাগে। আৰু যেতিয়া আমি মাছৰ লগত সিহঁতক ভাত খাবলৈ দিওঁ, কাঁইট থকা মাছ হ'লে আৰু আপোনালোকে বা ময়ে হওক মাছবোৰ সিহঁতক ধুনীয়াকৈ বাছি দিব লাগে। আৰু কাৰণ মাছৰ কথাটোত অভিজ্ঞতা মই কওঁ, মাছৰ কাঁইট আজি 1.5 বছৰমান আগত মোৰ নিজৰে ডিঙিত লাগিছিলে আৰু সেই কাঁইটডাল 1 সপ্তাহমান আছিলে, মই ডিঙিৰ বিষত মানে কিবা হৈ গৈছিলোঁ মানুহজনী। তাৰপিছত কিছুমান মানুহে মানে আৰু ময়ো মানিছোঁ সেইটো, যে কিছুমান গাঁৱৰ মানুহ গাঁৱলীয়া মানুহে কিছুমানে এইটো জাৰি দিব পাৰে নামটো ক'লে, তাৰপিছত মাছৰ কাঁইটডাল মানে গুচি গৈছে 1 সপ্তাহমান পিছত। মানে মই আমাৰ ভতিজা ল'ৰা এটাক কৈছিলোঁ, সি তেনেকৈ মানে জাৰি দিছিলে, আমাৰ কোনোবা মানে আছে আৰু তেনেকৈ জাৰি দিছিলে আৰু মোৰ কাঁইটডাল তেতিয়া গুচি গৈছিলে। আৰু মোৰ ছোৱালী দুজনীক মাছ খাবলৈ মই বহুত মানে ভয় লগাকৈ মানে ভয় লাগে আৰু মোৰ, আৰু সিহঁতেও মাছ খাবলৈ বহুত ভয় কৰে আৰু সেইটো কাৰণে অকণমান মাংসটোৱে মানে বেছি ভাল পায়, কাৰণ ডাঙৰজনী ছোৱালীৰো সৰুতে মাছৰ কাঁইট তেনেকৈ ডিঙিত লাগিছিল আৰু তেনেকৈয়ে ভাল হৈছিলে। কিন্তু তাৰপিছতে আৰু এই যে সৰু ল'ৰা ছোৱালীক যে কেঁচুৱা যেতিয়া হৈ থাকে তেতিয়া যে আমি কিছুমান যে ফুট দিওঁ আৰু সেই ফুটটো এটা ইমানটোমান গোল এটা টেমা থাকে আৰু সেইটো হৈছে আমি আমাৰ নলবাৰীৰ ফালে আমি নলবাৰী ভাষাত আমি সেইটো চুৰমা বুলি কওঁ, চুৰমা বুলি কওঁ। আৰু সেই চুৰমা ফুটটো যেতিয়া মই ছোৱালীক কোচত লৈ পেলাই মানে তাইক এনেকৈ কঠালিকৈ লৈ লৈছিলোঁ, তাই টোপনি অহা নাছিলে আৰু তাইক তেতিয়া মই ফুটটো দিবলৈ লৈছিলোঁ, তাই পটককৈ সাঁফৰটো লৈ পেলাই তাই মানে মুখত লৈ গৈছিলে মানে,
আৰু ডিঙিত যেতিয়া লাগি ধৰিছিলে মই ভাবি পোৱা নাছিলোঁ কি কৰিম আৰু একো নভবাকৈ ডাইৰেক্ট মোৰ হাতৰ এইটো আঙুলি মই পুৰা একদম ডিঙিলৈকে ভৰাই দি পেলাই মানে একেবাৰে ভয় নকৰাকৈ মই উলিয়াই আনিছোঁ আৰু এবাৰ তেনেকৈ হোমিঅ' দৰৱ খোৱাতে সেই হোমিঅ' দৰৱৰ যিটো অকণমানি সাফৰ থাকে সেইটোও নিছিলে আৰু যেতিয়া ল'ৰা ছোৱালীৰ কাষত পুখুৰী বা কিবা থাকে নহয় তেতিয়া আমি বহুতখিনি সাৱধান হোৱা ভাল এইকেইটা মোৰ নিজৰ অভিজ্ঞতাৰ কাৰণে মই শ্বেয়াৰ কৰিছোঁ এইকেইটা হৈছে কি মোৰ একেবাৰে ভয় লগা নিজৰ অভিজ্ঞতা এবাৰ মই তাই চাগে কিমান বছৰ আছিলে মই পাহৰি একেবাৰে সৰু ডেৰ বছৰমান হ'ব মানে খোজকাঢ়িব পৰা হৈছে মাহঁতৰ ঘৰত এটা পুখুৰী আছে আমি এনেকৈ কিবা কথা পাতি আছিলোঁ লগৰ লগত তাই সকল কথা পাতি থকাতে তাৰপিছত ছোৱালীজনীক মই চাব দিছিলোঁ কিন্তু তাইও মানে কথা পতাৰ হেৰিতে মানে তাইও নাচালে তাই মানে পটককৈ পুখুৰী গুচি গৈছে আৰু গৈ তাত তাই পৰি আছে আৰু ভাগ্য ভাল আমাৰ তাত এটা ডাঙৰ শিল দিয়া আছিলে ঘাটটোত যিটোত আমি পানী চানি আনিবলৈ যাওঁ সেই শিলটোত ধৰি তাই তেনেকৈ আছে আৰু মই সেইকাৰণে ল'ৰা ছোৱালীক যদি কেতিয়াবা মাতি থাকোঁতেও মুখেদি নামাতে বা বিচাৰি নাপাওঁ ওচৰত তেনেকুৱা পুখুৰী থাকে মই বাকী জেগাত বিচৰাৰ আগত মই আগত পুখুৰীত বিচাৰি লওঁ কাৰণ যদি বেলেগত ক'ৰবাত গৈছে মই বিচাৰি পাই যাম বা কোনোবাই যদি মৰমতে লৈও গৈছে তেতিয়াও পাম কিন্তু পুখুৰীত যদি যায় নহয় তেতিয়া আৰু মানে সেইটো কি ক'ম ন সেইটো ভাষাৰে প্ৰকাশ কৰিব মানে মই নোৱাৰোঁ আৰু বহুত বকিলোঁ কিমান কম ন কিমান শুনিব আপোনালোকৰ চাগে আমনিয়ে লাগিছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰোঁ আপোনালোকৰ যদি চাই ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু বেল আইকনটো দবাই অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকৰ তাত আগতে আহি যায় মই মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক অতি সোনকালে লগ পাই আছোঁ আজিলৈ বাই বাই